এতিয়া আমি আৰম্ভ কৰিম প্ৰাণীৰ স্নায়ুতন্ত্ৰ এনিমেলছ নাৰ্ভাছ ছিষ্টেম। নাৰ্ভাছ ছিষ্টেম কি আমি সবিশেষ অধ্যয়ন কৰিবলৈ আগবাঢ়িছোঁ। আমাৰ স্নায়ুকলা আৰু পেশীকলাৰ দ্বাৰা দেহত কিছুমান নিয়ন্ত্ৰণ আৰু সমন্বয়ৰ কাৰ্য সমাধান হয়। কেনেকৈ? যে আমাৰ দেহত ৰেচন তন্ত্ৰ আছে, পৰিবহণ তন্ত্ৰ আছে, নাইবা পাচন তন্ত্ৰ আছে। এই তন্ত্ৰসমূহৰ কাম কাজ সমন্বয় হ'বলৈ কিছুমান স্নায়ুকলা আৰু পেশীকলা বিশেষভাৱে জড়িত হৈ থাকে। তোমালোকে এই বিষয়ে প্ৰাৰম্ভিক ধাৰণা আগৰ শ্ৰেণীসমূহত পঢ়িবলৈ পাইছা ইতিমধ্যে। গতিকে এটা কথা তোমালোকে জানা, যে যেতিয়া গৰম পানীত তোমালোকে হাত এখন দিবা, গৰম পানীত হাত এখন দিয়াৰ লগে লগে তোমালোকে এইটো কথা ভাবি থাকিবা নেকি, যে গৰম পানীত মোৰ হাতখন পৰি গ'ল, এতিয়া হাতখন উঠাই আনো নে অকণমান সময় হাতখন গৰম পানীতে থৈ দিম? তেনেকুৱা কেতিয়াও নহয়। সেয়েহে গৰম বস্তু এটা স্পৰ্শ কৰি চোৱাটো আমাৰ কাৰণে এটা ত্বৰিত আৰু বিপদজনক অৱস্থা। ইয়াক স্পৰ্শ কৰাৰ আগতে গৰম বুলি অনুভৱ কৰি আমি ইয়াৰ পৰা আঁতৰি আহিব লাগিব, নহ'লে আমাৰ বিপদ হ'ব। কিন্তু গৰম বস্তু এটা স্পৰ্শ কৰি আমি কেনেকৈ চিনাক্ত কৰিব পাৰোঁ যে এই বস্তুটো গৰম, এই বস্তুটো ঠাণ্ডা? ফ্ৰিজৰ পৰা বস্তু এটা উলিয়াই আনিলে তোমালোকে ঠাণ্ডা বুলি কেনেকৈ অনুভৱ কৰা? নাইবা প্ৰেছাৰ কুকাৰৰ পৰা যেতিয়া ভাত উলিয়াবলৈ তোমাৰ মায়ে বা দেউতাই কেতিয়াবা আগবাঢ়ে, তেতিয়া ভাতখিনি গৰম হৈ থকা বুলি তেওঁলোকে কেনেকৈ তোমালোকক ক'ব পাৰে? তেওঁলোকে কেনেকৈ অনুভৱ কৰিব পাৰে? এইবোৰ অনুভৱ কৰিবলৈ আমাৰ দেহত এবিধ বিশেষ কোষ থাকে, আমি তাৰ বিষয়ে জানিব লাগিব। এই যে আমি গৰম বস্তুক গৰম, নাইবা ঠাণ্ডা বস্তুক ঠাণ্ডা, নাইবা তোমালোকে কেতিয়াবা মিঠা বস্তু খালে মিঠাটো অনুভৱ কৰিব পাৰা, নাইবা কেতিয়াবা তোমালোকৰ মাৰ আঞ্জাখনত নিমখ বেছি হৈছে নে কম হৈছে, এইবিলাক বস্তু অনুভৱ কৰিব পাৰা, তাৰ কাৰণে এটা বিশেষ কোষ থাকে। আৰু সেই কোষটোক আমি কি কওঁ? সংবেদী স্নায়ুকোষ বা নাৰ্ভ চেল বোলে। এই সংবেদী স্নায়ুকোষটোৱে বাহ্যিক উত্তেজনাসমূহ সংগ্ৰহ কৰি আমাক কিছুমান বাহ্যিক পৰিৱেশৰ ধাৰণা কৰিবলৈ সহায় কৰে আমাৰ দেহত। তাৰ জৰিয়তে পৰৱৰ্তী সময়ছোৱাত বিভিন্ন কাম কাজত সমন্বয় কৰিবলৈ বা পেশীসমূহক, স্নায়ুকলাসমূহক নিয়ন্ত্ৰণ আৰু সমন্বয় কাৰ্য সমাধান কৰিবলৈ সহযোগ কৰি থাকে। এনেধৰণৰ সংগ্ৰাহীবিলাক, সংগ্ৰাহী মানে ৰিচেপ্টৰ, সংগ্ৰাহীবিলাক আমাৰ দেহৰ সংবেদনশীল অংগ। সংবেদনশীল অংগ কি কয়? চেন্স অৰ্গেন, যেনে অন্তঃকৰ্ণ, ইনাৰ ইয়েৰ, নাক, জিভা আদিত থাকে। মানে কি কৈছে? যে অন্তঃকৰ্ণ, নাক, জিভা আদি এইবোৰ কি হয়? সংবেদনশীল অংগ। এই সংবেদনশীল অংগত কি থাকে? সংগ্ৰাহী কিছুমান থাকে। এই সংগ্ৰাহীবিলাকত কি থাকে? সংবেদী স্নায়ুকোষ কিছুমান থাকে। কি কৰে এইবিলাকে? যে তোমালোকৰ কাণৰ মাজেৰে কিবা কথা, এইমাত্ৰ মই কৈ থকা কথাবিলাক যে শুনি আছা, সেই কথাবিলাক তোমালোকৰ সংবেদী স্নায়ুকোষৰ জৰিয়তে ইনাৰ ইয়াৰ মানে অন্তঃকৰ্ণই শুনিব পাৰি আছে। মই যে এইমাত্ৰ কৈ থকা কথাবিলাক তোমালোকে শুনিব পাৰি আছা, সেইবিলাক তোমালোকৰ অন্তঃকৰ্ণত থকা সংবেদী স্নায়ুকোষে তোমালোকক শুনাত সহায় কৰি আছে। নাইবা তোমালোকৰ যেতিয়া ঘৰত মাছ, মাংস, কণী ইত্যাদি বনায়, তেতিয়া সেই খাদ্যবিলাক খাই যেতিয়া সোৱাদ পায়, সেই সোৱাদটো ক'ত পায়? সেই সোৱাদটো জিভাই তোমাক পাবলৈ সহায় কৰি আছে। জিভাত কোনে সহায় কৰি আছে? কিছুমান সংবেদী স্নায়ুকোষ থাকে। সেই সংবেদী স্নায়ুকোষবিলাকৰ জৰিয়তে জিভাৰ দ্বাৰা তোমালোকে খাদ্যবস্তুৰ সোৱাদ গ্ৰহণ কৰিব পাৰা। সেইকাৰণে কৈছে কিতাপতো সেই কথাই উল্লেখ কৰিছে, যে স্বাদ সংগ্ৰাহী, স্বাদ মানে সোৱাদ, স্বাদ সংগ্ৰাহী কোষবিলাকে খাদ্যৰ স্বাদ, আৰু ঘ্ৰাণ সংগ্ৰাহী, ঘ্ৰাণ মানে গোন্ধ, ঘ্ৰাণ সংগ্ৰাহী কোষে গোন্ধ অনুভৱ কৰিব পাৰে। এইমাত্ৰ মই এইখিনি কথা তোমালোকক বুজাই দিছোঁ। এতিয়া এই যে সংবেদী স্নায়ুকোষ মানে নাৰ্ভ চেল, এই সংবেদী স্নায়ুকোষটো আমি সবিশেষ অধ্যয়ন কৰিব লাগিব। তাৰ গঠন কেনেকুৱা, তাত কি কি অংশ থাকে, এটা স্নায়ুকোষত কি কি অংশ থাকে, আমি সবিশেষ পঢ়িব লাগিব। ছাত্ৰ ছাত্ৰীসকল মন কৰিবা, তোমালোকে পৰৱৰ্তী সময়ত যদি জীৱবিজ্ঞান লগত লৈ আগবাঢ়িব খোজা, নাইবা উচ্চতৰ মাধ্যমিক শাখাত যদি তোমালোকে বায়'লজি ছাবজেক্টটো অধ্যয়ন কৰিব খোজা,
এই ডায়াগ্রামটো তোমালোকৰ খুব বেছি ইম্পৰ্টেণ্ট। আৰু এই ডায়াগ্ৰামটো তোমালোকৰ HSLC পৰীক্ষাৰ লগতে পৰৱৰ্তী পৰ্যায়ৰ হায়াৰ ছেকেণ্ডাৰীৰ পৰীক্ষাসমূহতো এই ডায়াগ্ৰামটো আঁকিবলৈ কেইবাবাৰো ইতিমধ্যে দিছে। ছাত্ৰ ছাত্ৰীসকল মন কৰিবা যে এই ডায়াগ্ৰামটো তোমালোকৰ পৰৱৰ্তী শ্ৰেণীসমূহতো মানে হায়াৰ ছেকেণ্ডাৰীৰ ক্লাছসমূহতো খুবেই বেছি ইম্পৰ্টেণ্ট, কিয়নো এই ডায়াগ্ৰামটোৰ পৰা কেইবাবাৰো পৰীক্ষাত প্ৰশ্ন আহি থাকে। এতিয়া আমি আগবাঢ়িম স্নায়ুকোষৰ গঠন সম্পৰ্কে অধ্যয়ন কৰিবলৈ। এই স্নায়ুকোষটো তোমালোকৰ কোষ দেহ আৰু স্নায়ু প্ৰবৰ্ধ স্নায়ু এইখিনি বস্তু তোমালোকে লিখি লোৱা, খুবেই বেছি ইম্পৰ্টেণ্ট। স্নায়ু প্ৰবৰ্ধৰ দ্বাৰা গঠিত কোষ দেহক আমি কি বুলি কওঁ? চেল বডি। আৰু স্নায়ু প্ৰবৰ্ধক কি বুলি কওঁ? নাৰ্ভ প্ৰচেছ। স্নায়ু প্ৰবৰ্ধক কি হয়? দুই প্ৰকাৰৰ আছে। সেই দুই প্ৰকাৰৰ কি কি? এটা কয় একজন আৰু এটা আছে ডেনড্ৰাইট। ডেনড্ৰাইটবোৰে কি কৰে? নিকটৱৰ্তী কোষৰ পৰা স্নায়ু বাৰ্তা বা উদ্দীপনা সংগ্ৰহ কৰে। ইহঁতে কি কৰে? সংগ্ৰহ কৰে। স্নায়ুকোষৰ ক্ষুদ্ৰ স্নায়ুফাকেৰে এবিধ ৰাসায়নিক পদাৰ্থ, মন কৰিবা এই ৰাসায়নিক পদাৰ্থবিধৰ কথা আমি অকণমান বেছিকৈ জানিব লাগিব, এবিধ ৰাসায়নিক পদাৰ্থৰ জৰিয়তে বৈদ্যুতিক প্ৰেৰণা সৃষ্টি কৰে। এই ৰাসায়নিক পদাৰ্থ বিষয়ে আমি অকণমান পিছত অধ্যয়ন কৰি আছোঁ। এই বৈদ্যুতিক প্ৰেৰণা ডেনড্ৰাইটৰ পৰা, এই ডেনড্ৰাইটৰ পৰা, এইটো ডেনড্ৰাইট হ'ব লাগিছিল, এই ডেনড্ৰাইটৰ পৰা দেহকোষলৈ, মানে এই দেহকোষলৈ আৰু পাছত একজনৰ মাজেদি ইয়াৰ শেষ প্ৰান্তত আন এটা স্নায়ু কোষলৈ প্ৰেৰণ কৰে। মানে তোমালোকৰ ইয়াত ডায়াগ্ৰামটো চোৱা, এইটো এই গোটেইটো এটা নিউৰন কোষ আৰু এই নিউৰন কোষৰ ভিতৰত এইটো এই গোটেইখিনিক কয় কোষদেহ। কোষদেহ তাৰ ভিতৰত এটা কি আছে? কোষকেন্দ্ৰ আছে। এই ভিতৰৰ এইটো কোষকেন্দ্ৰ। তাৰপিছত ইয়াৰ কোষদেহৰ পৰা এনেকৈ ডেনড্ৰাইটবিলাক ওলাইছে, এইবিলাক কয় স্নায়ু প্ৰবৰ্ধ। এই স্নায়ু প্ৰবৰ্ধ দুই প্ৰকাৰৰ আছে, এইবিলাক তোমাৰ ডেনড্ৰাইট হয় আৰু শেষত এডাল দীঘলকৈ এনেকৈ আছে, এইডালক কয় তোমাৰ একজন। একজন এই একজনৰ ওপৰত তোমাৰ এখন মায়েলিনৰ আৱৰণ থাকে। এই যে একজনডাল এনেকৈ আছে, তাৰ ওপৰত যিবিলাক এনেকৈ এনেকৈ দেখিছা এইখিনি, এইবিলাক তোমাৰ মায়েলিন আৱৰণ। আৰু শেষৰ পিনে এটা একজনটো এনেকৈ ভাগ ভাগ হৈ যায় আৰু সেইবিলাকৰ আগত এটা এনেকৈ নোব থাকে, মানে বাল্বৰ দৰে ষ্ট্ৰাকচাৰ থাকে, তাক আমি ছাইনেপছ বুলি কওঁ। ইয়াৰ বিষয়ে অলপ আমি অধ্যয়ন কৰিব লাগিব। কি কৈছে তোমালোকৰ পাঠ্যপুথিত? যে ডেনড্ৰাইটৰ পৰা বৈদ্যুতিক প্ৰেৰণাসমূহ, ডেনড্ৰাইটৰ পৰা এই ডেনড্ৰাইটৰ পৰা বৈদ্যুতিক প্ৰেৰণাসমূহ প্ৰথমতে দেহকোষলৈ আহে বা কোষদেহলৈ আহে, বুজি পাইছা? পাছত একজনৰ মাজেদি ইয়াৰ শেষ প্ৰান্তত থকা আন এটা স্নায়ুকোষলৈ প্ৰেৰণ হয়। মানে ডেনড্ৰাইটৰ মাজেৰে এটা স্নায়ু প্ৰেৰণা প্ৰথমতে আহি কোষদেহ পায়, তাৰপিছত এনেকৈ গৈ একজনৰ মাজেদি এনেকৈ ছাইনেপছেৰে গুচি যায় আৰু পৰৱৰ্তী সময়ত তোমাৰ বেলেগ এটা স্নায়ুকোষলৈ গতি কৰে। স্নায়ু প্ৰেৰণাসমূহ বেলেগ এটা স্নায়ুকোষলৈ গতি কৰে। একজনৰ প্ৰান্তীয় শাখাত একজনবিলাক এনেকৈ ভাগ ভাগ হৈ যায়, শাখা প্ৰশাখাত বিভক্ত হৈ যায় আৰু একজনৰ প্ৰান্তীয় শাখাত বৈদ্যুতিক প্ৰেৰণাৰ পৰা কিছুমান ৰাসায়নিক পদাৰ্থ মুক্ত হয়। সেই ৰাসায়নিক পদাৰ্থ এবিধ মই অলপ আগতে উল্লেখ কৰিছিলোঁ, কি আছিল ৰাসায়নিক পদাৰ্থ? এটা তোমালোকে পাবা যে এচিটাইল কলাইন, এচিটাইল কলাইন। এই শব্দটো তোমালোকে অসমীয়া মাধ্যমত বেলেগ বেলেগ বানান দেখিবলৈ পাবা, গতিকে ইংৰাজী শব্দটো তোমালোকে জানি থোৱা, এইটো এটা
रासायनिक पदार्थ ये रासायनिक पदार्थ केनेक स्नायु प्रेरणा आगे जो सहयोग डेंड्राइटर मजेरे एट स्नायु प्रेरणा आगे आगे रासायनिक पदार्थटे केनेक स्नायु प्रेरणा आगे जो सहयोग डेंड्राइटर मजेद स्नायु प्रेरणा कोष देश देश कोष आगे तार पाशत स्नायु प्रेरणा तो एकजनर मजेद एनेक आगे जाए एकजनर शाखा प्रशाखार मजेद आगे गई शेष प्रांत भगत थका तुम स्नायनेप्सत थका यह रासायनिक पदार्थ तो निखरण हो जाए तार जरिए तार काखर एटा निउरणत यह स्नायु प्रेरणा तो गति करे रासायनिक पदार्थ तो आमी आलोचना करिलो रासायनिक पदार्थ तो स्नायु कोषर एकजन आरु इयार निकटवर्ती कोषर डेंड्राइटर माजर संयोगी पथ साइनेप्स एई साइनेप्सटोर कथा कैसे साइनेप्सर माजेदी पार होय आंतो स्नायु कोषलै प्रेरित होय आमी एइमात्र एई कथाटो आलोचना करिलो एनेधरणे आमार देहत स्नायु संवेदन प्रेरण होय स्नायु प्रेरणा नतुबा स्नायु संवेदन नाइबा स्नायु उत्तेजना एइबिलाक एके अर्थ बहन करा किसुमान शब्द आरु एइ स्नायु संवेदन प्रेरण केनेकै होय एइमात्र उल्लेख करार दरे डेंड्राइटर माजेदि आहि कोषदेह शेषत तुमार एकजनर माजेदि गई साइनेप्सर माज पाय आरु साइनेप्सर पुरा तुमार रासायनिक पदार्थ निखरण होय हेइ रासायनिक पदार्थविध कि एसिटाइल कोलाइन आरु हेइ एसिटाइल कोलाइने परवर्ती एटा स्नायु कोष बा निउरणत एइ स्नायु संवेदन प्रेरण करे तार कथा इयात उल्लेख करिछे एनेधरणर साइनेप्सर परा स्नायु प्रेरणा निकटवर्ती पेशी कोष बा ग्रंथी कोष परलै प्रेरित हब पारे पेशी कोष आरु ग्रंथी कोष कि तोमालोकर भरित जदि एटा मोहे कामुरिछे हेइ मोहटो तोमालोकर हातेरे मारिबलै तोमालोकर हातत थका पेशी समूहलै एनेकै स्नायु प्रेरणा जाब लागिब नाइबा केतियाबा कि हय पाचन तंत्रर लगत जड़ित किछुमान ग्रंथी आछे नाइबा সমন্বয়ের ক্ষেত্রে তোমালকে কিছুমান অন্তঃস্রাবী গ্রন্থি পড়িবলৈ পাবা সেই গ্রন্থিসমূহকো নিজৰ নিজৰ কাৰ্যকলাপ সুচাৰুৰূপে সম্পাদন কৰিবলৈ স্নায়ু প্ৰেৰণাই সংকেত প্ৰেৰণ কৰে এতিয়া মই তোমালোকক গ্রন্থিৰ লগত জড়িত এটা কথা উল্লেখ কৰিব বিচাৰিছো গ্রন্থিসমূহ আমাৰ দুই প্ৰকাৰৰ আছে যেনে অন্তঃস্রাবী গ্রন্থি আৰু বহিঃস্রাবী গ্রন্থি অন্তঃস্রাবী গ্রন্থিসমূহে সদায় কি ক্ষরণ করে হরমোন ক্ষরণ করে মনত রাখিবা আৰু বহিঃস্রাবী গ্রন্থিসমূহে সদায় কি ক্ষরণ করে উৎসেচক ক্ষরণ করে উৎসেচকক আমি এনজাইম বুলি জানো এটা হরমোনৰ উদাহৰণ দিয়া তোমালোকে অলপ পিছতে পাবা বৃদ্ধি হরমোন ইংৰাজীত তাক গ্ৰোথ হরমোন বুলি কয় এই বৃদ্ধি হরমোনটো কোনে নিখৰণ কৰে অন্তঃস্রাবী গ্ৰন্থিয়ে নিখৰণ কৰে কি অন্তঃস্রাবী গ্ৰন্থিয়ে নিখৰণ কৰে সেই কথাটো তোমালোকে অলপ পিছত অধ্যয়ন কৰিব পাৰিবা যে পিটুইটাৰী গ্ৰন্থিয়ে নিখৰণ কৰে পিটুইটাৰী এটা কি গ্ৰন্থি হয় পিটুইটাৰী হল এবিধ অন্তঃস্রাবী গ্ৰন্থি ঠিক তেনেকৈ বহিঃস্রাবী গ্ৰন্থিয়ে উচ্ছেচক ক্ষরণ কৰে বহিঃস্রাবী গ্রন্থি এটার উদাহরণ কি যে সিবেসিয়াস গ্ল্যান্ড বলে এটা ডাঙর হলে পড়বলে পাবা আর তোমালোকর লালটিক গ্রন্থিও এটা বহিঃস্রাবী গ্রন্থির উদাহরণ সিবেসিয়াস গ্ল্যান্ড বলে কি সিহতে সেবাম নিখরণ করে এতিয়া বহিঃস্রাবী গ্রন্থি অকল উচ্ছেচক ক্ষরণ নকরে বেলেগ বেলেগ কিছুমান জৈব রাসায়নিক পদার্থ নিখরণ করে আমি তার বিষয়ে পিছত অধ্যয়ন করিম কিন্তু তোমালকে এতিয়া জানিবর কারণে গ্রন্থি সমূহ দুটা ভাগত ভাগ করে অন্তঃস্রাবী গ্রন্থি বহিঃস্রাবী গ্রন্থি অন্তঃস্রাবী গ্রন্থে মূলত হরমোন আর বহিঃস্রাবী গ্রন্থে মূলত উৎসেচক বা এনজাইম ক্ষরণ করে এইখিনি কথায় জানিলে যথেষ্ট হব আর এইমাত্র যে উল্লেখ করেছো যে সেলাইভারি গ্ল্যান্ড বা লালটি গ্রন্থিয়ে কি ক্ষরণ করে লালটি ক্ষরণ করে লালটীয় প্রক্রিয়াতে এবিধ এনজাইম হয় যিয়ে পাচন তন্ত্রের লগত অত্যন্ত অতপ্রত এটা সম্পর্ক আছে আর এই বহিঃস্রাবী গ্রন্থি লালটি গ্রন্থিয়ে ক্ষরণ করা লালটির জড়িয়ে তোমালোকর খাদ্য সমূহ হজম হওয়ার সহায় হয় তোমালোকে এতিয়া গম পালা যে এনেদরে স্নায়ু কলাবোৰ স্নায়ুকোষ বা নিউরনের দ্বারা গঠিত আর নিউরনবোৰৰ মাজেদি বৈদ্যুতিক প্রেরণার স্নায়ু অনুভূতি দেহৰ এটা অংশৰ পৰা আন এটা অংশলৈ প্ৰেৰণ হয় এইখিনি কথা তোমালোকে নিজে অধ্যয়ন কৰি চাবা ইয়ালৈকে বুজি পোৱাৰ পিছত এইবিলাক কথা তোমালোকে নিজে অধ্যয়ন কৰি ল'ব পাৰিবা বুলি
मोर धारणा है छात्र छात्री এই চিত্ৰটো তোমালোকৰ উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰা মই তোমালোকৰ কাৰণে সংগ্ৰহ কৰিছোঁ কিয় সংগ্ৰহ কৰিছোঁ যিবিলাকে পৰৱৰ্তী সময়ত মেডিকেল পৰীক্ষাৰ কাৰণে অৱতীৰ্ণ হ'ব খোজা বা বায়'লজিটো অকণমান বেছিকৈ জানিব বিচৰা সেইবিলাকৰ কাৰণে এইখিনি কথা তোমালোকৰ ইম্পৰ্টেণ্ট হ'ব পৰৱৰ্তী সময়ত মেডিকেল লাইনত যাব বিচৰা তেওঁলোকে এতিয়া এইখিনি কথা একেলগে জানি থলে উপকৃত হ'বা স্নায়ুকোষত তোমালোকৰ দশম শ্ৰেণীত নথকা কিছুমান গঠনো দেখা পোৱা যায় এই যে কোষদেহ বুলি আমি কিছু সময় আগতে উল্লেখ কৰিছিলোঁ তাৰ ভিতৰত কিছুমান নিচিলছ কণা দেখিবলৈ পাবা নিচিল নামৰ এজন বিজ্ঞানে কিছুমান কণা ইয়াত আৱিষ্কাৰ কৰিছিল নিউৰনৰ মাজত সেইবিলাকক আমি নিচিলৰ কণা বুলি জানো আৰু এই যে এইখন মায়েলিন শীট পাইছিলা মায়েলিনৰ আৱৰণ পাইছিলা এনেকৈ এই মায়েলিনৰ আৱৰণবিলাকৰ চোৱা তোমালোকে এই মায়েলিন আৱৰণ ইয়াৰ পৰা কণ্টিনিউৱাছ হৈ ইয়ালৈ নাই বা ইয়াৰ পৰা ইয়ালৈকে কণ্টিনিউৱাছ হৈ নাই মাজে মাজে তোমালোকৰ এনেকৈ ঘাট ঘাট আছে বা সেই ঘাট ঘাটবিলাকক বা গাঁঠিবিলাকক আমি কি বুলি জানো ৰেনভিয়াৰৰ গাঁঠি বুলি জানো আৰু স্নায়ু প্ৰেৰণাসমূহ মায়েলিনযুক্ত নিউৰনৰ মাজেদি আহোঁতে এটা ঘাটৰ পৰা আন এটা ঘাটলৈ এটা ঘাটৰ পৰা আন এটা ঘাটলৈ এনেকৈ এটা গাঁঠিৰ পৰা আন এটা গাঁঠিলৈ জঁপিয়াই জঁপিয়াই আহে গতিকে মায়েলিনযুক্ত স্নায়ুকোষবিলাকৰ মাজেদি স্নায়ু প্ৰেৰণাসমূহ এনেকৈ জঁপিয়াই জঁপিয়াই অহাৰ কাৰণে তীব্ৰ বেগত গতি কৰিব পাৰে আৰু এনেকুৱাও কিছুমান স্নায়ুকোষ পাবা যিবিলাকত এই মায়েলিন আৱৰণ নাথাকে এইবিলাক কথা তোমালোকৰ HSLC লেভেলত লিখিব নালাগে বা তোমালোকে বৰ গভীৰভাৱে জনাৰ প্ৰয়োজন নাই এই মায়েলিনৰ আৱৰণ থকা স্নায়ুকোষবোৰৰ ভিতৰত কিছুমান শ্বানকোষ নামেৰে কোষ ইয়াত দেখা পোৱা যায় এয়া চোৱা এইবিলাক তোমাৰ শ্বানকোষ এই চিত্ৰটো তোমালোকৰ মাজৰ যিসকলে পৰৱৰ্তী সময়ত বিজ্ঞান অধ্যয়ন কৰিম বুলি মন কৰিছা বা মেডিকেল লাইনত যাব বিচাৰিছা সেইসকলে তোমালোকৰ নোটবুকত আঁকি লৈ এইবিলাক তোমালোকে নামাকৰণ কৰি ল'ব পৰা পৰৱৰ্তী সময়ত যথেষ্ট সহায় হ'ব আৰু যিসকলে টান পাইছা এই চিত্ৰটো বৰ্তমানৰ কাৰণে নপঢ়িলেও কথা নাই পৰৱৰ্তী সময়ত উচ্চতৰ মাধ্যমিক শাখাত পঢ়িবলৈ পাবা এই চিত্ৰটো একেখন গ্ৰন্থৰে তোমালোকৰ উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰা সংগ্ৰহ কৰা হৈছে গতিকে এই একজন দেখিছা নহয় এই একজনৰ আগত এই প্ৰান্তীয় শাখাত তোমাৰ চাইনেপছৰ মাজেৰে কেনেকৈ ৰাসায়নিক পদাৰ্থ এচিটাইল কলা নিঃসৰণ হয় এই চিত্ৰটোৰ জৰিয়তে তাক বুজাবলৈ যত্ন কৰিছে তোমালোকে উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষত তাৰ বিষয়ে সবিশেষ পঢ়িবলৈ পাবা